হেল্ল' ভিএলি বন্ধুসকল, তোমালোকে যে ডিষ্ট্ৰিক্টৰ প্ৰব্লেম পাই আছা, কেনেকৈ আমি এইটো খুলিব পাৰোঁ? এইটো কিছুমান ছেটিং আছে, এইটো 100% খুলি যাব। তো এইটো মই আপোনালোকক দেখাই দি আছোঁ, চাব পাৰে। ফাৰ্ষ্ট টাইম আপোনালোকে ক'ত যাব? এইটো যেতিয়া খুলিব, ছাপ'জ এইটো মই খুলিলোঁ, এইটো মোৰতো খোল খাইছে, চাওক মই কাম কৰি আছোঁ। আপোনালোকে ফাৰ্ষ্ট টাইমত কি কৰিব, যিটো ছাইড আছে, ছাপ'জ মই এইবিলাক কাটি দিলোঁ। মই প্ৰচেছ এটা কৰি আছোঁ অলৰেডি। কাটি দিয়ক, গোটেইখিনি কাটি দিয়ক, এইটোও কাটি দিয়ক। কাটি দিয়াৰ পিছত প্লাছত যাওক, তেনেকৈ খোলে। ছাপ'জ এইটো মোৰ হোম বুক মাৰ্ক কৰি থৈ দিছোঁ, হোম পেজটো। চাওক, ইণ্টাৰনেট ছাৰ্ভাৰ ইৰৰ, ঠিক আছে। তেনেকৈ দেখা, কিন্তু আগত খোলা নাছিলোঁ, মই খুলি দিলোঁ। চাওক কেনেকৈ খুলিব পাৰোঁ। এইটো মোৰতো খুলি গ'ল, ঠিক আছে। এইটো মোৰতো খুলি গ'ল। আপোনালোকে কেনেকৈ খুলিব, ইয়াৰ কাৰণে কিছুমান ছেটিং আছে। এইটো পেজটোত চাওক, এইটো পেজত যাব, পেজত যাই পেলাই এইটো 3 ডট যে আছে, এই 3 ডটত ক্লিক কৰক। ক্লিক কৰাৰ পাছত চাওক, এতিয়া তলত ছেটিং আছে, ছেটিং বুলি এটা অপশ্যন আছে। এই ছেটিঙত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব, জেনেৰেল, হোম, চাৰ্জ এণ্ড প্ৰাইভেচি এণ্ড চিকিউৰিটি। প্ৰাইভেচি চিকিউৰিটিত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত চাব, কাষ্টম বুলি এটা অপশ্যন আছে না। এই কাষ্টমত চাব, গোটেইকেইটা টিক লগোৱা থাকে। টিককেইটা কি কৰিব, এনেকুৱা আছিল চাপ'জ আগত, এই টিক লগা টিক গোটেইকেইটা আনটিক কৰি দিব, মানে আনচেক কৰি দিব। চেক কৰি দিয়াৰ পিছত স্ক্ৰল কৰি তলত আহি, যদি অনলি হুৱেন ফায়াৰফক্স ছেট আছিল, এইটো টিক, এইটো অলৱেজ কৰি দিব। অ'কে, কৰি দিয়াৰ পিছত কি কৰিব, এই ক্লিয়াৰ ডাটাত ক্লিক কৰি দিব। এইটো ডাটাখিনি অল ক্লিয়াৰ হ'ব, হৈ গ'ল, ঠিক আছে। তাৰপিছত নেক্সট কি কৰিব, ডাইৰেক্ট এইটো কাটি দিয়ক। কাটি দিয়াৰ পিছত প্লাছত যাওক, প্লাছত যাই পেলাই কি কৰিব, এইটো চাৰ্চ বাৰত চাৰ্চ কৰিব এবাউট, ABOUT, এবাউট কলন মাৰিব, কলন। মানে মই দেখাই আছোঁ, এইটো মাৰি দিব, কলনটো মাৰিল না। মাৰাৰ পিছত চাওক কি আছে, কনফিগ বুলি এটা মাৰি দিব, CON, কনফিগ। কনফিগ মাৰাৰ লগে লগে এইটো মাৰি দি পেলাই কি কৰিব, আপোনালোকে এণ্টাৰ বটাম মাৰি দিব। এণ্টাৰ মাৰাৰ পিছত চাওক, তাতে প্ৰচিড উইথ কচন বুলি এটা অপশ্যন আহিব, এইটোত ক্লিক কৰি দিব। এইটোত ক্লিক কৰি দিয়াৰ পিছত শ্ব' অল বুলি অপশ্যন আছে, ইয়াত যাব। যোৱাৰ পিছত চাওক, স্ক্ৰল কৰি ইয়াত চাব আপোনাৰ এইটো এটা অপশ্যন আছে, ইয়াত তলত আছে অপশ্যনটো। গোটেইখিনি স্ক্ৰল কৰক, ইমান দূৰলৈ যাব নালাগে। এইটো স্ক্ৰল কৰি পেলাই ইয়াত চিকিউৰিটি বুলি মিনিমাইজ আৰু এটা মেক্সিমাইজ আছে। মিনিমাইজ আৰু মেক্সিমাইজ আছে, ঠিক আছে। মিনিমাইজ আপোনালোকৰ তাতে পাব। মিনিমাইজ আৰু মেক্সিমাইজ দুটাত কি কৰিব, মিনিমাইজটোত 1 কৰি দিব, আৰু মেক্সিমাইজ যিটো আছে ইয়াত এইটো কলমত অ'কে কৰি দি 3 কৰি দিব। মানে মেক্সিমাইজটো 3 কৰিব, আৰু মিনিমাইজটো চিকিউৰিটি অপশ্যন পাই যাব, চিকিউৰিটি। মিনিমাইজ আৰু মেক্সিমাইজ পাব, তাতে মিনিমাইজটো 1 কৰি দিব, ছেভ কৰি দিব। ছেভ কৰি দিয়াৰ পিছত সেইটো কি কৰিব, ডাইৰেক্ট কাটি দিব। কাটি দিয়াৰ পিছত এবাৰ চাওক,
আপোনালোকৰ পেজটো খুলি যাব।